বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে সুঠল। দেখুৱাইছোহে কক এই গোটেই লকডাউনটোত অলৌত অলৌকে ঘূৰিয়ে ফুৰিলা নে ক্ৰিয়েটিভ কাম কিছুমানো কৰিলা? হৰি, মই এনেই অলৌত অলৌকে ঘূৰি ফুৰা কেতিয়াবা দেখিছেনে? কৰিছোঁ, শ্বৰ্ট ফিল্ম এখন বনাম বুলি ভাবিছোঁ। শ্বৰ্ট ফিল্ম স্ক্ৰিপ্ট ৰেডি, কণ ভূতৰ ওপৰত। কণ ভূতৰ ওপৰত? কণ ভূতৰ ওপৰত। আচলতে পৃথিৱীত কণ ভূতৰ ওপৰত বহুত প্ৰবাদ আছে, তথাপিও। আচ্ছা হেৰি, আপুনি এক্টিং এটা কৰিব লাগিব নিজৰ বুলি। হেই, মই পাৰিম জানো? কিয় নোৱাৰিব? পাৰিম জানো? কিয় নোৱাৰিব? এ ৰ'ব, আচ্ছা মই আজি এগ্ৰিমেণ্টটো ছাইন কৰি দিওঁ নিজৰ বুলি। কৰিয়েই দিওঁ নেকি, যি আছে যি নাই। এইবাৰ স্বাস্থ্য লাগিলে লাগক, লাগক, লাগিব লাগে। আপোনাৰ আকৌ স্বাস্থ্যটো অকণমান দৰকাৰো হয়, দুইফালে চম্ভালিব লাগে যে। দুইফালে মানে? নহয় মানে থানাটো চম্ভালিব লাগে, এফালে ঘৰটো চম্ভালিব লাগে। আজি ভাল খবৰ এটা শুনিলো। কোনটো? গাঁৱৰ পৰা কাম কৰা মানুহ এগৰাকী আহিব বোলে। মোৰ সম্পৰ্কীয় খুৰীয়ে। ভালে হৈছে দিয়ক, আপোনাৰ মানুহগৰাকী অকলে বৰ কষ্টও হয়, এতিয়া সহায় হ'ব। তাকে মণিৰ মুখলৈ চাই মাতি দিছো। না পিছত গম পালো পিছে আপোনাৰ নিজৰ গৰাকীলে নহয়, এইফালৰ গৰাকীলেহে। কৈ আছিল বোলো, হ'ব চাওঁ, মই চেষ্টা কৰোঁ। মানুহক সহায় কৰিব লাগে, পাৰিলে ঘনাই সহায় কৰিব লাগে। পিছে এগৰাকীয়ে গম পায় নে? মণিয়ে? সেই নাই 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 পাব দিয়ক, গম পাব নালাগে, মই গম পালো নহয়, মই নকম বাৰু। ভাল পাইছে না? পাইছো। কি ৰৈছিল? এই বাথৰুমত ভূত আছে। মোটা মানুহে ইমান ভয় কৰা না, ভূত নহয় এইটো, মই চাব নানি আছিলো। হবাই নৰে, ৰ ৰ, মই তোক দেখাই আছো ৰ। মিস্ত্ৰীক যিমান পইচা লাগে সিমান দিছে, সঁচা? দোকানত এনেই থকাতকে যদি মিস্ত্ৰী কামটো শিকি থৈ